নির্বাচনের বতর চারিওফালে দেখা গেছে প্রচার অভিযান এটা তুঙ্গত, কিন্তু ইয়ার মাজতে রাইজর ইস্যু কোনবর যখন রাজনীতিক কি কৈছে, কথার কটাকটি এই কেটা দিনত খুব হয়ে আছে, কিন্তু ইয়ার মাজতে রাইজে কি বিচারে পুনর্বার মানে গীতাশ্রী লিছো আপনার মত। আর আজি নিশ্চয়ক অনুমান করব পারিছে যে আমার যাত্রা আজি ট্রেনেরে। তেনহলে আমি মানস রাইনো ট্রেনখনেরে আমি যাত্রা করিম, ইয়ারপর আমি কিছু দূরলৈ যাম, আর ট্রেনত যেহেতু আমি বহু যাত্রী বহু ঠাইর যাত্রী আমি লগ পাম, তেনহলে আহক আপনার মত তেওঁলোকৰ কথা আমি জানো যে নির্বাচনক লৈ তেওঁলোকৰ মাজত কিমান উৎসুকতা, আর নির্বাচনক লৈ তেওঁলোকে কেনেকুৱা প্রার্থী বিচাৰে, কি ধরনের সরকার এখন বিচাৰে, তেনহলে ট্রেনত উঠো। যেহেতু ট্রেনেরে আমার যাত্রা আমি আরম্ভ করেছো গুয়াহাটি স্টেশনেরপর, তাহলে নির্বাচনের গোটে কথা বতরাখিনি পাতো যাত্রীর সঙ্গে, যেহেতু আসো চারিফালে যাত্রী। প্রথমে বাইদেউ এগারী আছে, তেওঁকেই মই সুধি আরম্ভ করিম আজির আমার আপনার মত। বাইদেউ কলৈ গৈ আছে প্রথমে? সেইটো নমস্কার, খগড়াপার যাই আছো। খগড়াপার, এটা নির্বাচন তো আহি আছে, গম পাই না? গম পাই, একদম নির্বাচন নির্বাচন পরিবেশ দেখিছেন? দেখিছো চারিওফালে। অকণমান সুধিম, কেনেকুৱা সরকার বিচাৰে, কি বিচাৰে সরকারখন? আমি এটা ভালে পাইছো আমার সরকারখন, আমি অরুণোদয় আঁচনি পাইছো, আর কি বলি, আর উন্নত হব লাগে, আর ভাল কাম করিব যাব করে যাব লাগে, সেইটাই বিচাৰো। আমি সাধারণ নাগরিকতা ভাল যাতে হয়, আমার লড়া ছোৱালী ভাল এখন সংস্থাপন পাক, সেইকাৰণে আগবাড়ি যাবর কারণে সেইটাই বিচাৰো আমার ভালো। বাইদেউ একদম স্পষ্টকৈ কৈ দিছে কেনেকুৱা এখন সরকার তেওঁক লাগে বা কেনেকুৱা ধৰণৰ এখন সরকার বিচাৰি আছে, আপুনি কলৈ গৈ আছে? কি ধরনের সরকার বিচারিছে স্বামী নহয় জানো, কি ধরনের সরকার বিচারিছে, কি ধরনের কণমানি এগারীও আছে, কি ধরনের আসলতে সুবিধা পাইছে নাপাইছে, কিবা নোপোৱা কিবা কথা আছে নেকি সমস্যা, যে সরকারখনক এইখিনি কৈ দিও কি জানিবা পাওঁ আমি আমার জনপ্রতিনিধি আছে। মই হেমন্ত স্যারক কৈছো যে আমার মাইক্রো ফাইন্যান্স খানি মহিলাখনিক আমাক বহুত মানে প্রেসার দিয়েছে, কি বলে কয় ফাইন্যান্সর মানুষে ঘরত যায় আমাক, তেখেতে আমাক প্রতিশ্রুতি দিছিল মুখ্যমন্ত্রী মহোদয় যাতে আমার প্রতিশ্রুতিটা পালন করে, অলরেডি আমার ঘরত মাইক্রো ফাইন্যান্সর হেৰি নোটিস আহিছেই, আমি লোক আদালতত অলরেডি যাবলগা হয়েছে, যাতে আমাক সেইটোর ফলপরা আমাক সহায় করে দিয়ে, যাতে তেখেতে যেনেকুৱা প্রতিশ্রুতি দিছিল সেই প্রতিশ্রুতি ফুরাইছে, কিন্তু আমার নলবাৰী ডিস্ট্রিক্টর আর জি বেন ফাইন্যান্সর পৰা, নর্থ ইষ্ট স্মল ফাইন্যান্স বেংকর ফালৰ পৰা আমি লৈছিলোঁ ফাইন্যান্সটোৰ পৰা লোন, কিন্তু সেইটো ফাইন্যান্সৰ পৰা আমাক লোনটো ক্লিয়ার দিয়া নাই, কিন্তু আমাক যাতে দিয়ে আমি আরো বহুত ভাল পাম, আমাক যাতে প্রতিশ্রুতি দিছিল সুবিধা হব, যাতে আমাক প্রতিশ্রুতি দিছিল প্রতিশ্রুতিটো রাখে মামায়ে, যাতে আমাক সরকারৰ পৰা পাইছে প্রতিশ্রুতি বিচাৰিছে, কি কি নোপোৱা কিবা কথা আছে নেকি কবলগীয়া? নাই আৰু কিবা আছে? মোৰ সেইটোৱে কবলগা আছে, আগত মানে প্রেসার দিব মানা কৰিছিল ন, এতিয়া মানে ঘৰত বেয়া বেয়া ব্যৱহাৰ কৰে যায় কিনে মাষ্টাৰে, এইবিলাকে আৰু, এইখিনি বস্তু ঠিক কৰিলে ভাল হয় আৰু। সেইখিনি ঠিক আছে, মই অকণমান পিছফালে যাম। দাদা আপুনি কলৈ গৈ আছে বাৰু? মই নলবাৰী যাম। নলবাৰী যাব, নির্বাচনৰ বতৰ, বিহুৰ বতৰ, বিহুতকৈ এবাৰ নির্বাচন বেছি লাগিছে নহয়? নির্বাচনটো পুৰা লাগি গৈছে গাত, মানুহ বিজেপি সরকার হব, একদম নিশ্চিত আহিব বিজেপি আহিব একদম, ইমান খাটাং খাটাংকৈ কেনেকৈ খাটাংকৈ কেনেকৈ কব পাৰে, খাটাংকৈ কিহৰ ভিত্তিত কলে বা কেনেকৈ কব পাৰে? কব পাৰি মানে এইবিলাক মানে বেছি হেৰি হৈ আছে না, মোদীৰ ঝাউ উঠি আছে দেখি কৈছে মই। আৰু আৰু এতিয়া তেওঁলোকে বহুখিনি কথা কলে যে কিছু পাইছে কিছু পোৱা নাই, এতিয়া আপুনি মই সুধিম যদি কিবা সমস্যাৰ কথা যদি বিশেষকৈ ক'বলৈ বিচাৰে, আপোনাৰ সমষ্টি হ'ব বৰপেটা পৰিব, সমস্যাটো বহুত সমাধান কৰি আছে চৰকাৰখনে, বহুত সমস্যা সমাধান কৰি আছে চৰকাৰে, ৰাইজক দেখিবলৈ সহায় কৰি আছে দি আছে। আমি ফণী ভিজনৰ মানুহ, ফণী ভিজন আগতে আমাৰ এতিয়া যিটো মানে হেৰি চলি আছে নির্বাচনের প্রচার চলি আছে, ঠিকই চলি আছে, ভাল লাগছে, ঠিক আছে। তেখেতে যেহেতু বৰপেটাৰ কথাখিনি কৈছে, বৰপেটাৰ এবাৰ খুব নির্বাচনী গোটেই একদম পরিস্থিতি বহুত লাখত জয় যাব দাবি কৰিছে, বা তেওঁ মন্তব্য কৰিছে যে ফণী ভূষণ চৌধুৰী জয় হব। আৰু এইফালে মক মা সুধিম, হাইটি অকণমান মাত দিবা, কলৈ গৈ আছে? মই বৰপেটালৈ গৈ আছো। বৰপেটা যুব চাম হিচাপে ভোটার নিশ্চয়কৈ মনত কিছু কথা থাকে, এটা সরকারে তো বহু প্রতিশ্রুতি দিয়ে, পার্টি চাই ভোট দিবলৈ যোৱা হয় নে প্রার্থীগৰাকী চাই, পার্টি নে প্রার্থী, ক্যান্ডিডেট নে পার্টি? কেন্ডিডেট হিসাবে চাই, ক্যান্ডিডেট হিসাবে চাই, কি লাগে ক্যান্ডিডেটের পর বেসিক্যালি কোনখিনি কথা লাগে?
মানে এটলিষ্ট এমপ্লয়মেণ্ট যিটো মানে আনএমপ্লয়মেণ্ট যিটো হৈ আছে সেইটো অলপ সুবিধাটো বেছি ভাল হৈ যায়। চৰকাৰে যে কয় যে বহুত চাকৰি দিছে, চাকৰি সুবিধা হোৱা নাই? হয়, চাকৰি চাকৰিটো দিছে ঠিকে, কিন্তু আপোনাৰ যিটো মানে ছেটেলমেণ্টটো আছে সেইটো প্ৰায় ইয়াৰলিটো আপোনাৰ গ্ৰেজুৱেশ্যন হৈ আছে, ষ্টুডেণ্টৰ সংখ্যা বাঢ়ি আছে, তো চাকৰি আপোনাৰ 25,000 ছিটৰ কাৰণে 20 লাখ ষ্টুডেণ্টে এপ্লাই কৰিছে, তো সেইটো হিচাপে মানে এটলিষ্ট অলপ এনেকুৱাও কৰিব লাগে যাতে মানে চাকৰি যিটো হয় মানে অলপ টিপিকেল টাইপৰ আপোনাৰ এমপ্লয়মেণ্ট পলিচিটো অলপ মানে এনেকুৱা বিজনেছো অলপ মানে ছ'চাইটি এনেকুৱা সেইটো মন্তব্য থাকিব লাগে মানে বেছি ভাল হয় মানে এটা আপোনাৰ ক্ৰিয়েটিভ উদ্যোগ খণ্ড বা ক্ৰিয়েটিভ অলপ কিবা কাম চাম সেনেকুৱা যদি চৰকাৰে হেল্প কৰিব পাৰে চাকৰিৰ কাৰণে বা বিজনেছৰ ক্ৰাইটেৰিয়া দিব পাৰে সেইটো হিচাপে লোন হিচাপে দিব পাৰে বা কিবা তেতিয়া বেছি সুবিধা হয়। এমপ্লয়মেণ্ট ৰেটটো অলপ বাঢ়িব চাগে যেন পাইছোঁ, কিন্তু মই মাজতে শুনিম নিৰ্বাচনৰ ঢৌ কেনেকুৱা লাগিছে চাৰিওফালে? নাই, এটা মানে ফেষ্টিভেল অকেশ্যনৰ নিচিনা হৈয়ে আছে, এটা চব জেগাতে একদম অকেশ্যনৰ নিচিনা, অৰ্থাৎ নিৰ্বাচনী যি গোটেই ধামখুমীয়া চাৰিওফালে পৰিৱেশ আহি আহি আমি সম্ভৱতঃ মালিগাঁও ষ্টেচন ইতিমধ্যে পাই গৈছোঁ। মই অকণমান ইফালে সুধিম, ক'লৈ গৈ আছে? নলবাৰীলৈকে। ভোটাৰ ক'ৰ? নলবাৰীৰে ভোটাৰ নে? নলবাৰী। নলবাৰীতে ভোটাধিকাৰ সাব্যস্ত কৰে, কেনেকুৱা দেখিছে নিৰ্বাচনৰ গোটেই পৰিৱেশ? বিহু আহিছে, নিৰ্বাচনো একেবাৰে ৰাইজাই কৰি আছে চাৰিওফালে। নাই, আমিতো আগৰ পৰা মানে পৰিস্থিতি চাই বিজেপি যাব যেনে লাগে অনুমান কৰিছে। বৰপেটা সমষ্টি পৰিব, লোকসভা বৰপেটা, বৰপেটা লোকসভা পৰিব। এতিয়া CPIMৰ প্ৰাৰ্থী আছে তাতে, তাতে আপোনাৰ ফণীভূষণ চৌধুৰী মিত্ৰজোঁটৰ প্ৰাৰ্থী, ইফালে আপোনাৰ তাত কংগ্ৰেছেও প্ৰাৰ্থী দিছে, কেনেকুৱা দেখিছে? বহুতে কয় যে ভোট ইফালে ইফালে নিৰ্দলীয় উঠিছে, কেনেকুৱা দেখিছে, কেনেকুৱা চাৰিওফালে? আমাৰ আমাৰ সেই মানে সেইটো অঞ্চলত আমাৰ এইখিনিত মই জনামতে ফণীভূষণ চৌধুৰীয়ে পাব মেক্সিমাম ভোট। মানে কিহৰ ভিত্তিত? মানে এটা বৰ্তমান যিটো হেৰি আৰু আমাৰ এইফালে ৰাস্তা ঘাটৰ উন্নতি হৈছে, অলপমান মানুহৰ হেৰিবিলাক মানে বিজেপিৰ হেৰি উন্নতিটো সেইবিলাক দেখা পাই মানে এটা ফণীভূষণ চৌধুৰী যাব বুলি আমি এটা অনুমান কৰিছোঁ। অনুমান তেখেতে কৰিছে, ঠিক আছে। বৰপেটাৰ ৰাস্তা ঘাটৰ কোনোবাই কোনোবাই কয় ৰাস্তা ঘাটৰ সমস্যা এতিয়াও সমাধান হ'বলৈ বহুখিনি বাকী আছে। আছে আছে, আমাৰ নলবাৰীতে ৰাস্তাৰ বহুত সমস্যা আছে, কিছু কিছু ডেভেলপ কৰিছে আৰু কিছুমান প্ৰগ্ৰেছিভ হৈ আছে ৰাস্তাবিলাক হ'ব সময়, গতিকে সেইবিলাক দেখি শুনি কাম কৰিছে আমাৰ এইটো অঞ্চলত ৰাস্তা ঘাটবিলাকৰ কাম কৰি আছে, প্ৰগ্ৰেছিভ হৈ আছে, সেইবিলাক কাম চলি আছে, কাম চলি আছে। ঠিক আছে বাৰু, ধন্যবাদ আমাক এইখিনি সময় আপুনি দিলে। আৰু আহি আহি আমি যিহেতু মালিগাঁও ষ্টেচন পাইছোঁ, ইয়াত কিছু সময় নিশ্চয় কৰিব আৰু এইধৰণে আমি কথা পাতিবলৈ যত্ন কৰি থাকিম যাত্ৰীসকলৰ সৈতে, যিহেতু ইলেকশ্যনছ আৰু ইলেকশ্যনছৰ বতৰ। এইফালে দাদা ক'লৈ গৈ আছে? ক'লৈ গৈ আছে? বৰপেটা ৰোডক লগি। বৰপেটা কেনেকুৱা এইবাৰ নিৰ্বাচনৰ বতৰ, কেনেকুৱা দেখিছে বৰপেটা? ভালেই আৰু, বিজেপিৰ সমৰ্থিত, বিজেপিৰ ঢৌ দেখিছে। সমস্যা বুলি ক'লে কিবা সমস্যাৰ কথা ক'ব নেকি বৰপেটাত যে বিশেষ কিছু সমস্যা আছে? সমস্যা মানে সমস্যা সেনেকুৱা নাই আৰু, বিজেপি ভাল কাম কৰিছে আৰু, চাকৰি দিছে, ৰাস্তা ঘাট নিৰ্মাণ কৰি দিছে, ক'বলগীয়া একো নাই, আৰু ক'বলগীয়া একোৱে নাই। অকণমান আমি চেষ্টা কৰিম আগলৈও যাবলৈ আৰু তাতো আমি কথা পাতিবলৈ যত্ন কৰিম যে ভোটাৰ ৰাইজে কি ভাবে, অকণমান সময়লৈ ক'লৈ গৈ আছে, কেনেকুৱা দেখিছে চাৰিওফালে নিৰ্বাচনী বতৰ। মই এটা কথা সুধিম আপোনাক যে এই যেতিয়া এফালে চৰকাৰে বহুখিনি দাবী কৰি আহিছে, কংগ্ৰেছেও সমানে আপোনাৰ বিৰোধী হিচাপে কিছু ইছ্যু উত্থাপন কৰি আছে, বিৰোধীৰ জোৰ কিমান দেখিছে? মই বহুত জোৰ আছে এবাৰ বিৰোধীৰ, বহুতে সমালোচনা কৰিছে যে বিৰোধীৰ পৰা মানুহ ওলাই গৈছে, বিশেষকৈ কংগ্ৰেছৰ পৰা মানুহ ওলাই গৈছে, কংগ্ৰেছে থান ঠিক কৰিবলৈ, এনেকুৱা ধৰণৰ আলোচনাবোৰ হৈ আছে, আপুনি কি, আপোনাৰ মতামত কি এজন সাধাৰণ ভোটাৰ হিচাপে? সেইবিলাক ওলাই যোৱাই ভালেই হৈছে, কংগ্ৰেছৰ অলপ ঠিক হ'ব, এতিয়া কংগ্ৰেছ মানুহখিনি ওলাই যোৱাটো লৈকে ৰখিব লাগিছিলে নে মানুহখিনিক ধৰি ৰাখিব লাগিছিলে? নহয়, এইবিলাক দুবছৰমান আগতে ওলাই যাব লাগিছিল, তেতিয়া অলপ ভাল হ'লে হয়। এতিয়া যে নিৰ্বাচনৰ সন্মুখত যে এতিয়া মানুহ ইমান ওলাই গৈছে কংগ্ৰেছৰ পৰা, কংগ্ৰেছ কেন্দ্ৰিক কথা এইবাবে সুধিছোঁ, আটাইতকৈ ডাঙৰ বিৰোধী দল, ক'ৰবাত ক্ষতি হ'ব বুলি ভাবে নেকি? নাই নাই, ক্ষতি নহয়, ক্ষতি নহয়। এতিয়া কৈঠালকুছি হ'লে আপোনাৰ সমষ্টি টিহু, টিহু টিহু পৰিব, অৰ্থাৎ বৰপেটা পৰিব লোকসভা, কেনেকুৱা লাগিছে বৰপেটাৰ? ভালেই হ'ব, তিনিগুণীয়া হ'ব নে কি হ'ব? নাই, দুজনী হ'ব, কাৰ কাৰ মাজত হ'ব সেইটো মই সেইটো ক'ব নোৱাৰিম, এতিয়াই নমিনেশ্যনটো হোৱাৰ যোৱাৰ পিছতে ক'ব পাৰিম। ঠিক আছে, নমিনেশ্যনটো হোৱাৰ পিছতে কাৰ তথাপি এতিয়া যিকেইগৰাকী চৰ্চাত আছে, ফণীভূষণ চৌধুৰী আছে, এইফালে দীপ বায়ন আছে, এইফালে CPIMৰ মনোৰঞ্জন তালুকদাৰ, CPIM আৰু কংগ্ৰেছৰ মাজতে হ'ব গপ, ফেক্টৰ নহয় বুলি কৈছে? নাই নাই নাই,
তেও কিন্তু একদম কথা স্পষ্টকৈ কৈছে যে অগপৰ কোনো ধৰণৰ মিত্ৰজোঁট ফেক্টৰ নহয় বুলি কৈছে আৰু চাও দেখা যাওক কি ধৰণে তেওঁ ৰৈছে যে নমিনেশ্যনৰ পিছত আৰু যুঁজখন স্পষ্ট হৈ পৰিব কিন্তু তেওঁৰ মতে যে তাত মিত্ৰজোঁট কোনো ধৰণৰ তাত ফেক্টৰ নহয় বিজেপি তাত ফেক্টৰ নহয় অগপ তাত ফেক্টৰ নহয় ঠিক আছে বাৰু ধন্যবাদ আমাক এইখিনি সময় দিলে যাত্ৰীসকলৰ সৈতে কথা পাতি আছোঁ আপোনাৰ মতত মই গীতাশ্ৰীয়ে আজি যিহেতু ট্ৰেইনেৰে যাত্ৰা কৰিছোঁ আমি ট্ৰেইনত বিভিন্নজন যাত্ৰী বিভিন্ন ঠাইৰ যাত্ৰীক আমি লগ পাইছোঁ কিন্তু এই যে গোটেই নিৰ্বাচনী বতৰ তেওঁলোকেনো কি ভাবিছে দাদা অকণমান সময় ল'ম ক'লৈ গৈ আছে প্ৰথমে সুধিম নলবাৰী যাম নলবাৰী যাব নিৰ্বাচনৰ বতৰটো কেনেকুৱা দেখিছে ঠিকে দেখিছে নিৰ্বাচনত এতিয়া চাৰিওফালেতো প্ৰচাৰ অভিযান ডাঙৰ ডাঙৰ কথা চাৰিওফালে আঁচনিৰ কথা কেতিয়াবা বেলেগ প্ৰতিশ্ৰুতি কি ভাবে মন্তব্য কি আপোনাৰ কথাটো বহুত কয় পিছত কিছুমান চব যিমান কয় সিমান নহয়তো আঁচনিটো গোটাই দিয়ে গোটাই নাপায় সেনে কিছুমানে পায় কিছুমান নাপায় যিকেইটা পাব লাগে নাপায় নাপাব লাগে নাপায় এনেকুৱা সকলোৱে যে দাবী কৰে সকলোৱে পাইছে বুলি সকলোৱে পাইছে মানে সকলোৱে এতিয়া আমি দেখাত দেখা নাই আমিতো নাপাওঁৱে আমাৰ নিদিয়ে চাকৰি কৰা মানুহবিলাক যিবিলাক চাকৰি নকৰে সেইগিলাখনক দি আছে ঠিক আছে তেওঁ অকণমান দিছে পইণ্ট আছে যিমান কৰে বা যিমান কয় সিমানখিনি আচলতে হয়তো নফলিয়াই কিন্তু অকণমান সময় দিব ক'লৈ গৈ আছিলোঁ কওকচোন কৈঠাল গুচি যাই আছোঁ কৈঠাল গুচি এতিয়া এই যে নিৰ্বাচনৰ বতৰত আপুনি ভাবেনে যে যিমান ইছ্যুটো চাৰিওফালে বহুখিনি আছে স্বাস্থ্য শিক্ষাৰ পৰা আৰম্ভ কৰি বহুতো নানানটা ইছ্যু আছে এই ইছ্যুবোৰ কেণ্ডিডেটৰ মুখত শুনা যায়নে সঠিককৈ ইছ্যুটো পৰিছে ইছ্যু বহুত হৈছে কিন্তু সেই অনুমতে কাৰ্যকৰী হোৱা নাই বুলি মই ভাবোঁ কেনেকুৱা হ'ব লাগে এতিয়া ধৰি লওকচোন আমাৰ আজি এই ৰেলখনৰ কথাই কওঁ এইটো সৰু সাধাৰণ মানুহখিনি এই যাত্ৰা কৰে এই সাধাৰণ মানুহখিনিৰ কথা চিন্তা নকৰিয়ে তেখেতসকলে পুঁজিপতিৰ কথা চিন্তা কৰি আছে আজি এই গাড়ীখনৰ কথা চাওক এই তিনিখন গাড়ী আজি বন্ধ কৰি থৈ দিছে আজি এই বিহুৰ বতৰ আজি ঈদৰ বতৰ মানুহখিনিৰ কিমান সমস্যা আছে এই প্ৰতি চৰকাৰৰ কোনো গুৰুত্ব নাই গুৰুত্ব দিছে মাত্ৰ পুঁজিপতিৰ ওপৰত চৰকাৰৰ গুৰুত্ব গোটেই জনসাধাৰণে এই বিষয়ে চিন্তা কৰিব ভোট কাক দিয়ে কাক নিদিয়ে সেইটো বেলেগ কথা সেইটো পিছৰ কথা কিন্তু সাধাৰণ জনসাধাৰণে কেনেকৈ চলি আছে সৰু সৰু মানুহখিনি কেনেকৈ চলি আছে বেপাৰ বাণিজ্য কৰা মানুহখিনি আজি কিমান সমস্যা হৈছে কোম্পানীত কাম কৰা মানুহখিনি কিমান সমস্যা হৈছে তেওঁলোকে সময়মতে আহিব পৰা নাই 10টাত আহি অফিচ পাব লাগে কিন্তু গাড়ীখনে আহি নাপায় 10টা বজাত বহুতে কয় মূল্যবৃদ্ধি আচ্ছা মূল্যবৃদ্ধি ফেক্টৰ হয় মূল্যবৃদ্ধিটো হ'বই মূল্যবৃদ্ধি হৈ আছে সেইটোও জানে সকলোৱে জানে কিন্তু মূল্যবৃদ্ধিটোৰ ওপৰত মানে মন্তব্য দিব পৰা নাযায় কাৰণ জনসংখ্যাৰ বৃদ্ধিৰ লগে লগে মূল্যবৃদ্ধি হ'ব কিন্তু অলপ চৰকাৰে সেইটো চাই চিতি কৰিব লাগে মূল্যবৃদ্ধিটো নিয়ন্ত্ৰণ সাধাৰণ মানুহে যেতিয়া চলিব পাৰে সেনেকুৱা কিন্তু সাধাৰণ মানুহখিনি কৰা কিন্তু চিন্তা কৰা নাই এই অৰুণোদয় দিছে কিবা দিছে এইবিলাক দি আছে সেইবিলাকৰ প্ৰতি সেইবিলাক দিয়া মানুহখিনি আছে আৰু কিন্তু বাকীবিলাকৰ মানুহৰ প্ৰতি মানে সেনেকুৱা আমি আমি বহুতৰে সৈতে কথা পাতিছোঁ আঁচনিৰ কথা কৈছে কোনোবাই কৈছে অৰুণোদয় পাইছে খুব সুবিধা হৈছে আঁচনি পাইছে কেৱল অৰুণোদয় এটা উদাহৰণহে দিছোঁ বহুখিনি আঁচনি পাইছে সুবিধা হৈছে এতিয়া আঁচনিবোৰে সুবিধা কিমান কৰিছে নে আঁচনিয়ে আচলতে সঁচাকৈয়ে কাম দিছে নে বা আঁচনিৰ প্ৰভাৱ কিমান থাকিব আঁচনিটো হৈছে কি আঁচনি দি পেলাই মানুহক বেকাৰ কৰিছে এতিয়া কৰ্মসংস্থান নাই কৰ্মসংস্থান কমি গৈছে গতিকে কৰ্মসংস্থানটোহে বঢ়াব লাগে ইণ্ডাষ্ট্ৰি বঢ়াব হেৰি কৰিব লাগে সেইবিলাকত গুৰুত্ব দিয়া নাই কিন্তু সাধাৰণ মানুহখিনি যিখিনি মানুহ চলি আছে সেইখিনিক এটা কিবা আঁচনিৰ লোভ দি আছে আৰু এটা কিবা আঁচনি দিছে দি পেলাই চৰকাৰে এইটোৰ ওপৰত কাম নকৰা হৈছে কাম কৰিছে নকৰা বুলি ক'ব নোৱাৰোঁ কিন্তু যিখিনি কাম কৰিব লাগিছিল তাৰ তুলনাত বহুত কম হৈ আছে বুলি ভাবোঁ আৰু কৰিব লাগে ঠিক আছে বাৰু তেখেতে খুব সুন্দৰকৈ কথাখিনি বুজাই কৈছে তাত অকণমান মাত দিব নেকি ক'লৈ গৈ আছে আমি নিৰ্বাচনৰ কথা পাতোঁ ৰঙিয়া ৰঙিয়াই গৈ আছে আমি বাৰু ৰঙিয়ালৈকে গৈ আছোঁ ইছ্যু কেনেকুৱা দেখিছে কোনবোৰ ইছ্যু যুৱ চামৰ হিচাপে যুৱ প্ৰতিনিধি হিচাপে কিমান ইছ্যুৱে জোকাৰি গৈছে কিমান ইছ্যু চৰকাৰে উত্থাপন কৰিব লাগে বিৰোধীয়ে উত্থাপন কৰিব লাগে কোনবোৰ ইছ্যু বৰ্তমান যিটো চাই আছোঁ এনেই চলি আছে ঠিকেই চলি আছে লিগেলত জববিলাক পাই আছে চৰকাৰী চাকৰিবিলাক যিটো লিগেল কেণ্ডিডেট হ'ব লাগে সেয়া পাই আছে সন্তুষ্ট আছোঁ চ' ভালে চলি আছে যিটো আৰু আমি যিটো প্ৰাৰ্থী আমি একচুৱেলি আমি পাৰ্টিটো নাচাওঁ পাৰ্টিটো চাম প্ৰাৰ্থী যিটো প্ৰাৰ্থী ভাল জনসাধাৰণৰ কাৰণে ভাল কাম কৰিব পাৰে সেইটো আমাৰ মনোবুদ্ধি দি আমি তাকে দিম ভোটটো পাৰ্টিতকৈ প্ৰাৰ্থীক বেছি প্ৰাৰ্থীক আমি গুৰুত্ব দিওঁ কোন সমষ্টিৰ ভোটৰ কৰিব আপুনি আমাৰ দৰং ওদালগুৰি অঁ এইবাৰতো বেষ্ট জমিছে দৰং ওদালগুৰি চাৰিওফালে কেনেকুৱা দেখিছে কাৰ তাততো BPF আছে তাতো কংগ্ৰেছ আছে তাতে মিত্ৰজোঁটৰ NDA আছে আৰু আমাৰ
মিত্রজোঁটৰ প্ৰাৰ্থী আছে, তাৰে ভিতৰত আমি প্ৰাৰ্থীটো অলপ চিলেক্ট কৰিব লাগিব। প্ৰাৰ্থী চিলেক্ট কৰিব লাগিব। এগৰাকীয়ে স্পষ্টকৈ কৈছে যে ট্ৰেইনখন ইতিমধ্যে কিছু সময় ৰৈছিলে, চলিবলৈ আৰম্ভ কৰিছে, প্ৰাৰ্থীৰ ওপৰত অধিক গুৰুত্ব দিয়াৰ কথা তেখেতে কৈছে। আৰু চাওঁচোন আমি কাৰ লগত কথা পাতিবলৈ পাৰোঁ। এফালে আৰু কিছু লোক আছে, দাদা অকণমান মাত দিব, আমি অকণমান ইলেকশ্যনৰ কথা বতৰা পাতি আছোঁ, কেনেকুৱা দেখিছে পৰিৱেশ ইলেকশ্যনৰ? ইলেকশ্যনৰ কি পৰিৱেশ? ইলেকশ্যনৰ কোনোবা জিতিব আৰু, যোনে উঠে মানে জিতিব। মেটাৰ নকৰে নেকি কোন উঠিছে? সেইটো কোৱা বিৰোধী নাইয়ে কোনো। কিয় নাই বুলি ভাবিছে? বিৰোধীৰতো কেম্পেইন হৈ আছে, কিয় নাই? বিৰোধীটো আছে, ক'ত আছে? বিৰোধী নাইয়ে, নহ'লে আৰু ইণ্ডিয়া এনেকৈ আহি থাকে নেকি? বিৰোধী কেনেকুৱা হ'ব লাগে, বস্তুৰ দাম কেনেকৈ বাঢ়িছে সেইটো কোনে কৈছে? সেইটোতো কোনো মাতা নাই। তাৰমানে বিৰোধীয়ে বস্তুৰ দাম যে বাঢ়িছে, বিৰোধীয়ে মাত নকয়? কোনো মাতা নাই বিৰোধী। বিৰোধী কেনেকুৱা হ'ব লাগে? বিৰোধী হ'ব লাগে, মই এটা যদি পাৰ্টি খেলোঁ মোৰ এগেইনষ্ট আপুনি ক'ব লাগে। এতিয়া কোনো মাত মাতিবৰ কোনো হেৰিয়ে নাই, মৌলিক অধিকাৰে নাই, মাত নামাতে, বিৰোধীও মাত নামাতে, কোনো নামাতে, মৌলিক অধিকাৰে নোহোৱা কৰি দিছে। কি ক'ব দাদা, তেওঁ কৈছে যে বিৰোধী আছে কিন্তু থকা নথকা সমান বুলি তেওঁৰ মন্তব্য। কি কয়? বিৰোধী আছে কিন্তু বিৰোধী থাকিলেই ধৰক চৰকাৰ, ৰানিং চৰকাৰটো গোটেই কিছু মানে হ'লেও চৰকাৰক অলপমান মানে কিবা ক'লেও ভয় ভয়কৈ ক'ব বিচাৰে, কিন্তু তাৰে মাজেদি বিৰোধী যিখিনি কাম কৰিব ধৰি আছে সেইখিনি চৰকাৰে হয়তো নামানে, জনসাধাৰণৰ কথাখিনিও চৰকাৰে নামানে। এতিয়া ট্ৰেইনৰ সমস্যাখিনি ধৰক, ট্ৰেইনৰ যিখিনি সমস্যা আছে, মহিলাৰ হেৰি আঁচনি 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 লাখ প্ৰতি দহ হাজাৰ কিবা হেৰি হাজাৰ গোট কিবা আঁচনি অৰুণোদয় সেইবিলাক আঁচনি খুলি আছে, কিন্তু হাজাৰ কোটি টকা কিয় ধাৰ ল'ব লাগে? ঋণৰ বোজাৰ কথা কৈছে যে চৰকাৰৰ ঋণৰ বোজাৰ কথা কৈছে, তেওঁ এটা গুৰুত্বপূৰ্ণ পইণ্ট এটা উত্থাপন কৰিছে এই কথা। এইধৰণে আচলতে নিৰ্বাচনৰ গোটেই কথা অকণমান সময় ল'ম আপোনাৰ পৰাও, কেনেকুৱা দেখিছে নিৰ্বাচনী কথা বতৰা? নিৰ্বাচনী কথা বতৰা এতিয়া বৰ্তমান বিজেপি চৰকাৰে আহিব যেন পাইছে, বিজেপিৰ ফালে দেখি কিন্তু বিজেপি কৈছে, বিজেপিৰ ধৰক কোনোবাই কৈছে কংগ্ৰেছৰ নাই, বিৰোধী পাৰ্টিতে নাইৰো, আৰু শুনিবলৈও নাই এনে ক'বলৈও নাই, বাকী চব বিজেপি বিজেপি। মই এই বিজেপিৰ কথা যিহেতু কৈছে, এইফালে মই এগৰাকীৰ সৈতে যাত্ৰী এগৰাকীৰ সৈতে কথা পাতোঁতে তেখেতে কৈছিলে যে বিৰোধীৰ গোটেইখিনি ওলাই যিহেতু আহিছে, মই প্ৰশ্নটো এইধৰণে সুধিছিলোঁ যে বিৰোধীৰ পৰা মূল বিৰোধী বুলি ক'লে আমি কংগ্ৰেছৰ কথাই কৈছোঁ, বহু আহিছে যোগদান কৰিছে বিজেপিত, আহি যোগদান কৰিছে কিহৰ বাবে কৰিছে? কি সাধাৰণ লোক সাধাৰণ ভোটাৰ হিচাপেতো আপোনাৰ মনতো কোনখিনি কথা আহিছে? বিৰোধী পাৰ্টি, বিৰোধী পাৰ্টি কিহৰ বহু মানুহখিনি ওলাই আহি পেলাই চৰকাৰত যোগদান কৰিছে কিহৰ বাবে? কিহৰ বাবে মানে এতিয়া যিহেতু মানে বিৰোধী পাৰ্টি একো মানে অস্তিত্বই নাই, তেওঁ মানে ক'ব লগা ক'ৰবাত কাম ৰাস্তা ঘাট মানে উন্নয়নমূলক কামত ক'তো হেৰিয়ে নাই, বিজেপি চৰকাৰে কৰি আছে গোটেইখিনি অল ইন অল, গোটেই বিৰোধী পাৰ্টি থাকি কি লাভ আছে? তেওঁ বিজেপিতে যোগদান দিব, তাৰ মাজতো কংগ্ৰেছে কেম্পেইন চলাই আছে, কেনেকুৱা দেখিছে কংগ্ৰেছৰ? কংগ্ৰেছৰ কেম্পেইন বৰ্তমান মই দেখাই নাই আজিলৈকে, ক'ৰবাত ক'ৰবাত ঘৰে ঘৰে গৈছে, ক'ৰবাত গৈছে যদিও সেইটো দেখা নাই, কিন্তু এনেই মুখামুখি হিচাপে দেখা নাই। এতিয়া দৰং ওদালগুৰিতো বি পি এফ আছে, কংগ্ৰেছ আছে, বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী আছে, যুঁজ কাৰ কাৰ মাজত মূল যুঁজ হ'ব বুলি ভাবে? কংগ্ৰেছ বিজেপি নে কংগ্ৰেছ বি পি এফ নে কংগ্ৰেছ বি পি এফ কাৰ মাজত মূল যুদ্ধখন? বিজেপি আৰু বি পি এফৰ মাজতে হ'ব পাৰে, কংগ্ৰেছ ছেক্টৰ নহয়, কংগ্ৰেছ ছেক্টৰ নহয়, কংগ্ৰেছতো একো নাইয়ে দেখোন, কোনো মানে তেওঁৰ লিডাৰেই নাই কংগ্ৰেছৰ, লিড ল'ব মানুহেই নাই। আপোনাৰ সমষ্টিত লোকসভাত, দৰং ওদালগুৰি লোকসভাত বি পি এফ আৰু বিজেপিৰ মাজত? বিজেপিৰ মাজত হ'ব, বিজেপি মানে যাবই আৰু, তেওঁ ঢৌ দেখিছে বিজেপি, কিন্তু যুঁজ কাৰ মাজত হ'ব বুলি তেওঁ এটা অনুমান কৰিছে যে যুঁজ হ'ব বি পি এফ আৰু দৰং ওদালগুৰি, বি পি এফ আৰু বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীবোৰ, অৰ্থাৎ দুৰ্গাদাস বড়ো আছে বি পি এফৰ আৰু ইফালে দিলীপ শইকীয়া, দিলীপ শইকীয়া বৰ্তমানৰ সাংসদ। ঠিক আছে, এই ধৰণৰ কথা বতৰাখিনি আৰু অকণমান আগুৱাই যাম, আৰু যদি পাৰোঁ তেতিয়াহ'লে তেওঁলোকৰ সৈতে কথা পাতিবলৈ, যাত্ৰীসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰি ক'লৈ গৈ আছে কওকচোন প্ৰথমে? মই নলবাৰী, নলবাৰী, যিহেতু আমি আজি আমাৰ আজি উদ্দেশ্যটোৱে হৈছে আমি ট্ৰেইনত উঠিছোঁ, আমি আপোনালোকৰ মত লৈছোঁ, নিৰ্বাচনৰ সম্পৰ্কে কথা বতৰাবোৰ পাতিছোঁ, কেনেকুৱা দেখিছে নিৰ্বাচনৰ হাৱা? ভাবা ভাবাটো বিজেপিৰ হ'ব, বিজেপি চৰকাৰ হ'বই আৰু, আমি যিহেতু বিজেপিৰ আমি হেৰি যেতিয়া বিজেপি চৰকাৰ এনেকুৱা কি আপোনাৰ বহুতেই কৈছে ইয়াত বিজেপিৰ চৰকাৰ হোৱাৰ কথা, এনেকুৱা কি দেখিছে বিজেপি? চেণ্ট্ৰেলত বিজেপি আছে, আজি অসমত বিজেপি আছে, গতিকে বিজেপি চৰকাৰ সেইকাৰণে ৰাইজে বিজেপিক ভোট দিবই, নিশ্চয় দিব, সেইটো কাৰণে কাম কৰিছে। ঠিক আছে, এই যাত্ৰা আমাৰ অব্যাহত আছে আৰু আমি কথা পাতি গৈ আছোঁ যাত্ৰীসকলৰ সৈতে।
চাংচাৰীৰ নামি এতিয়া বেলেগ ডবা এটাত উঠিছোঁহি আৰু ইয়াতো দেখিছোঁ যাত্ৰীয়ে থাক খাই আছে। নিৰ্বাচনৰ কথা বতৰাবোৰ ইয়াতে আমি পাতিবলৈ অকণমান চেষ্টা কৰিম। বাইদেউ কলৈ গৈ আছে, মই অকণমান সময় ল'ম আপোনাৰ, কলৈকে গৈ আছে? আমি ৰঙিয়াত যাম। ৰঙিয়ালৈ গৈ আছে, নিৰ্বাচনটো আহিছে আহিছে এতিয়া, নিৰ্বাচনে বিহুৱে চাৰিওফালে একদম ৰাই যায় কৰা বতৰ, কেনেকুৱা কথা বতৰাবোৰ কেনেকুৱা দেখিছে নিৰ্বাচনত? নিৰ্বাচনতো চলি আছে আৰু, চববিলাক পাৰ্টিয়ে গৈছে ভোট দিব কৈছে, এতিয়া ৰাইজে কাক দিয়ে ৰাইজৰ কথা। মহিলা হিচাপে কিবা বিশেষ কেইটামান ইছ্যুৰ কথা আপুনি উল্লেখ কৰিব নেকি? কৰিম, কিন্তু ধৰক আমাৰ এতিয়া অৰুণোদয় সকলোবিলাক মহিলাই পোৱা নাই, ৰেচন কাৰ্ড সকলোবিলাকে পোৱা নাই যিবিলাকে পাব লাগে, গতিকে এনেকুৱা বিভিন্ন ধৰণৰ কথা আছে। এইবিলাক যদি ভালমতে নহয় তেতিয়াহ'লে আৰু ভাবিব ৰাইজে মহিলাসকলে আমি কাক ভোট দিম। ইপিনে আকৌ গোটৰ আত্মসহায়ক গোটবিলাক 10,000 টকা দিম বুলি পেলাই কৈ থৈ দিছে, সিহঁত কিমান দৌৰি আছে ব্লকলৈ ক'বালে, খালি দৌৰি আছে, জেৰেক্স কৰি আছে, আজি এটা জেৰেক্স কালি এটা জেৰেক্স এনেকুৱা কৰি আছে নাই, গতিকে এইবিলাকৰ পিছত দৌৰি থাকোঁতে সিহঁতে ভাবিব সময়ে পোৱা নাই, গতিকে যদি এইবিলাক নহয় তেতিয়াহ'লে চিন্তা কৰিব সিহঁতে কিবা এটা। তেওঁ একেবাৰে অৰুণোদয় কথাখিনি কৈ তেওঁ স্পষ্টকৈ কৈছে, ঠিক আছে। মূল্য বৃদ্ধি কিমান ডাঙৰ ইছ্যু হয়? মূল্য বৃদ্ধি ইছ্যুৱে ডাঙৰ ইছ্যু, এতিয়া সাধাৰণ মানুহবিলাকে দালি খাব নোৱাৰে, তেল খাব নোৱাৰে, হয় নহয়, ইমান দাম, খাব পাৰে খায় কিন্তু মানে ভাবিবলগীয়া হয় কিমানখিনি তেল দিম আমি এতিয়া দালিখনত চৰকাৰীখনত, হয় নহয়? এই প্ৰসংগটোতে কওঁ, বহু নেতাইতো বহু কথা কয় আৰু এইকেইটা দিনত নেতাৰ মুখ চুপতিও খুব বাঢ়িছে, কেনেকুৱা দেখিছে সেই বিষয়টোৰ ওপৰত কিবা ক'ব নেকি? কম, আজিকালি প্ৰত্যেকজন নেতা শিক্ষিত, হয়নে? গতিকে এই শিক্ষিত নেতাবিলাকে যদি ইমান মানে বেয়া কৰে, সকলোবিলাকে দেখা পাই আছে নাই, টিভিত হওক মোবাইলতে হওক সকলোবিলাক মানুহে দেখা পায় জনসাধাৰণে, গতিকে এই নেতাবিলাকৰ এতিয়াই ইমান হেৰি সিহঁতৰ চূড়ান্ত পৰ্যায় পায়গৈ, গতিকে পোৱাৰ পিছত কি শিকিব তেওঁলোকৰ পৰা, তেওঁলোকে আমাক কি দিব? মানে নেতা আৰু অকণমান গহীন হৈ কথা ক'ব লাগে, নেতাবিলাকৰ কথাবিলাকত কিছুমান গাম্ভীৰ্য থাকিব লাগে, তো কোনো এটা পাৰ্টিৰ নেতাৰ কথাততো গাম্ভীৰ্য নাই, কোনো কথা নাই, সকলোৰে একেই দেখিছোঁ আমি। এতিয়া সিহঁতে যদি দেশখন শাসন কৰে কেনেকুৱা ধৰণে শাসন কৰিব আমি ভাবি চাব লাগিব। নেতাৰ কথা কিমান আচলতে গুৰুত্ব বা গহীন হ'ব লাগে সেইখিনি কথা বাইদেউ কৈছে, ধন্যবাদ বাইদেউ আমাক এইখিনি। আপুনি গৈ আছে ৰঙিয়ালৈকে নহয় জানো? ঠিক আছে, টংলালৈ। ভোটাৰ ক'ৰ আপুনি? আমি টংলা, তাৰমানে আপোনাৰ দৰং ওদালগুৰি সমষ্টি পৰিব আৰু টংলা নতুন বিধানসভা সমষ্টি নহয় জানো? দৰং ওদালগুৰি, ঠিক আছে, দৰং ওদালগুৰি পৰিব। বাইদেউ অকণমান এইফালে মাত দিবচোন, ক'লৈ গৈ এইফালে যাম মেম, সেইফালে যাব লাগিব নেকি বাৰু, ঠিক আছে আপুনি কওকচোন ক'লৈ গৈ আছে? টংলাত গৈ আছোঁ, টংলাত গৈ আছে। এতিয়া আহি আহি আমি ভালেখিনি দূৰ গুৱাহাটীৰ পৰা আঁতৰি আহিছোঁ, আমি ৰেলেৰে যাত্ৰা কৰি আহিছোঁ আৰু আমি এই যাত্ৰা পথত যিমান আমি ভোটাৰৰ সৈতে কথা পাতিছোঁ, যাত্ৰীৰ সৈতে কথা পাতি আছোঁ, আমি নিৰ্বাচনৰ যি এটা ইছ্যু, নিৰ্বাচনৰ যি এটা পৰিৱেশ, তেওঁলোকৰ মনৰ কথা আমি জানিবলৈ চেষ্টা কৰিছোঁ। মই বহি লৈছোঁ দেই ইয়াতে, কওক নিৰ্বাচনৰ পৰিৱেশটো কেনেকুৱা দেখিছে? নিৰ্বাচনৰ পৰিৱেশটো আমি একোৱে ক'ব নোৱাৰোঁ, এতিয়া আমি আমাৰ ট্ৰেইনতে অহা যোৱাতে দিনটো গৈছে, নিৰ্বাচনৰ পৰিৱেশ গম পোৱা নাই, নাই গম পোৱা নাই। ৰাস্তাটো এতিয়া মানে চব ফালৰ পৰা বেয়া হৈ গৈছে, মঙলদৈৰ পৰা টংলালৈকে যোৱা ৰাস্তাখিনি একদম বেয়া হৈ গৈছে, আগত যিটো অলপ ভাল আছিলে এইটো এতিয়া একদম ৰাস্তা বোলা বস্তু নোহোৱা হৈ গৈছে। এতিয়াই খোজো কিবা ক'বলৈ বিচাৰিব নেকি আপোনালোকৰ জনপ্ৰতিনিধি? এতিয়া আৰু কি ক'ম আৰু, নতুন জনপ্ৰতিনিধি আহিব, ইলেকশ্যন আহি আছে, সেইটো লৈ আমাৰ একো নাই, অহা হিচাপত ট্ৰেইনৰ সুবিধাটো লাগে আৰু, আমাৰ বিশেষকৈ লোকেল ট্ৰেইন নাই, লোকেল ট্ৰেইনৰ আৰু সুবিধা বিচাৰি, হয় এতিয়া যিমানখিনি আছে সেইখিনি মানে চাফিচিয়েণ্ট নহয়, মানে কমিউনিকেশ্যনৰ ক্ষেত্ৰত আৰু সুবিধা লাগে, আৰু লাগে সেইবিলাক মানে যাতে যিজন মানে আহিব আমাৰ প্ৰতিনিধি তেখেতে যাতে চায় আৰু, সেইটো লাগে। আৰু কি কি চাব লাগিব দৰং ওদালগুৰি নতুন সমষ্টি এইবাৰ দৰং ওদালগুৰি ৰাস্তা সেইবিলাকে কিছু মানে আৰু আমি একচুৱেলি সৰু সুৰাকৈ অফিচিয়েলি কাম কৰোঁতো সেইটো কাৰণে আমি ইমান হেৰি ভিতৰীয়া হেৰিখিনি গম নাপাওঁ, সেইটো কাৰণে আৰু বুজি লৈ মেলি অলপ কাম কৰে আৰু বিশেষকৈ এতিয়া ট্ৰেইনৰ মানে আমি জাৰ্ণি কৰোঁ হিচাপত ট্ৰেইনৰ একেবাৰে মানে সুবিধা নাই বুলি ক'ব পাৰি, সেই বস্তুটোৰ ওপৰত আৰু অধিক গুৰুত্ব দিব লাগে। ছাৰ খুব গুৰুত্বপূৰ্ণ পইণ্ট এটা তেওঁ উত্থাপন কৰিছে, সম্ভৱতঃ তেওঁলোকৰ হ'বলগীয়া নতুন জনপ্ৰতিনিধিগৰাকী এই ক্ষেত্ৰত এটা হয়তো কিবা এটা আগভাগ ল'ব বুলি তেওঁলোকৰ আশা আছে। মুঠৰ ওপৰত নিৰ্বাচন এতিয়া দ্বিতীয় পৰ্যায়ত যিহেতু নিৰ্বাচন আছে, নিশ্চয়কৈ সাজু হৈছে আপোনালোকৰ ভোট দিবলৈ, পাৰ্টি নে প্ৰাৰ্থী এইটো নিশ্চয় সুধিম, পাৰ্টি নে প্ৰাৰ্থী সেইটো আমি এতিয়া আপোনাৰ পাৰ্টি নে প্ৰাৰ্থী মন্তব্য দিয়াৰ পৰা বিৰত।
ঠিক আছে, আমি আসলে অনুষ্ঠান আমার সামরিবর হয়েছে যেহেতু যাত্রা আমি বহু দূর আহি পাইছোহি, লাহেক আমি রঙিয়া পাবরেই হব। এই ধরনের আমি যাত্রা পথত আমি বহু জনের সঙ্গে কথা পাতিছো আর বহুখিনি মন্তব্য দিছে, খুব গুরুত্বপূর্ণ মন্তব্য। কোনোবাই যদি কয়েছে যে রাস্তাঘাটের উন্নয়ন বেশিকৈ লাগে, কোনোবাই হয়তো কয়েছে যে বিচারিছে আন ধরনের উন্নয়ন, কোনোবাই কয়েছে বিজেপির ঢৌ বেশি দিছে, কোনোবাই কয়েছে যে বিজেপির ফ্যাক্টর নহয়, মিত্রজোট ফ্যাক্টর নহয়, কংগ্রেসই ফ্যাক্টর, কোনোবাই কয়েছে যে বিরোধী বোলা বিশেষ একো দেখা নাই। মুঠৰ ওপৰত রাইজর মতামত লৈছো, আপোনাৰ মতত রাইজর মতামত, রাইজে স্পষ্টকৈ মন খুলি কথা কৈছে, কি বিচাৰে তেওঁলোকৰ জনপ্ৰতিনিধিগৰাকীৰ পৰা, কি বিচাৰে তেওঁলোকে নতুন চৰকাৰ এখনৰ পৰা, কি ধৰণৰ সা সুবিধা বিচাৰে, কি ধৰণৰ কথা বতৰা বিচাৰে, আৰু সকলোৰে ভোটৰ অধিকাৰ তেওঁলোকে সাব্যস্ত কৰিব, আৰু প্ৰাৰ্থীসকলৰ ভাগ্য বন্দী হ'বলৈ গৈ আছে তিনিটা পৰ্যায়ত নিৰ্বাচন, আৰু এই তিনিটা পৰ্যায়ৰ নিৰ্বাচনত ভোটাৰে কাক জয়যুক্ত কৰাই আমি ফলাফলৰ দিনা নিশ্চয়কৈ গম পাম। কিন্তু তাৰ পূৰ্বে ভোটাৰ ৰাইজৰ মনৰ যিখিনি কথা অন্তত আজিৰ আমাৰ এই খণ্ডটোত আমি কিছু হ'লেও আমি গম পাইছোঁ, বা ভোটাৰ ৰাইজে কোনবোৰ ইছ্যু আটাইতকৈ গুৰুত্ব দিয়াটো বিচাৰে সেইখিনি আমি নিশ্চয় গম পাইছোঁ। আজিলৈ বিদায় ল'ম, নমস্কাৰ।